নমস্কাৰ টাইম ইটৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছো। ইতিমধ্যে অসমত নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে যে তিনিটা পৰ্যায়ত অসমত নিৰ্বাচন অনুষ্ঠিত হ'ব, 27 মাৰ্চ, 1 এপ্ৰিল আৰু 6 এপ্ৰিল। এই কথা আপোনালোকে গম পাইছে, কিন্তু এই মুহূৰ্তত আমি আপোনালোকক জনাম যে তিনিটা পৰ্যায়ত অসমত কিদৰে নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব, অৰ্থাৎ প্ৰথম পৰ্যায়ত কোনকেইটা সমষ্টি, দ্বিতীয় পৰ্যায়ত কোনকেইটা সমষ্টি আৰু তৃতীয় পৰ্যায়ত কোনকেইটা সমষ্টিত এই নিৰ্বাচনৰ প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব, তাৰ তথ্য এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ। প্ৰথম পৰ্যায়ত নির্বাচন অনুষ্ঠিত হব, আমি ফুল প্লেট এই মুহূর্তে আপনার গ্রাফিক্সর সহায়ত আটাইকটা সমষ্টির তথ্য আগবাইছো। আর আমি আপনার তথ্য জানাই আছো, এয়া প্রথম পর্যায়ত ঢেকিয়াজুলি, বরসলা, তেজপুর আর তার লগতে রঙাপাড়া, চতিয়া আদি প্রথম পর্যায়ের নির্বাচন অনুষ্ঠিত হব। বিশ্বনাথ জিলাতো প্ৰথম পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব, বিশ্বনাথ জিলাৰ সমষ্টি কেইটাতো নিৰ্বাচন অনুষ্ঠিত হ'ব, আমি আপোনালোকক সেই তথ্য এই মুহূৰ্তত জনাইছোঁ। বিশ্বনাথ, বিহালী, গহপুৰত প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। ঠিক একেদৰে লখিমপুৰ জিলাতো প্ৰথম পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব, লখিমপুৰৰ বিহপুৰীয়া, তাৰ লগতে বিহপুৰীয়া সমষ্টিত প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। নগাঁৱৰ ঢিং, বটদ্ৰুৱা, ৰূপহীহাট, চামুগুৰি আদিতো প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব, অৰ্থাৎ 27 মাৰ্চত এইসমূহ সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব। কলিয়াবৰত প্ৰথম পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব, 27 মাৰ্চত এইসমূহ সমষ্টিত নিৰ্বাচন আছে। গোলাঘাট জিলাতো প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব, গোলাঘাট জিলাৰ সমষ্টিকেইটা আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাই আছোঁ। বোকাখাট, সৰুপথাৰ, গোলাঘাট, খুমটাই, তাত প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। তাৰ লগতে দেৰগাঁওতো প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। এবাৰ আমি যোৰহাট জিলাত প্ৰথম পৰ্যায়ত যিহেতু নিৰ্বাচন অনুষ্ঠিত হ'ব, তাৰ সমষ্টিকেইটা আপোনালোকক কৈ দিম যে কোন কোন সমষ্টি যোৰহাটত প্ৰথম পৰ্যায়ত নিৰ্বাচন হ'ব, তাৰ তথ্য আমি আপোনালোকক এই মুহূৰ্তত জনাই আছোঁ। যোৰহাট, তিতাবৰ, মৰিয়নি, তিয়ক আদি সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব। শিৱসাগৰ জিলাতো প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব, 27 মাৰ্চত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া সমষ্টিকেইটা হৈছে শিৱসাগৰ, আমগুৰি, থাওৰা, নাজিৰা। তাৰ লগতে চৰাইদেউ জিলাৰো প্ৰথম পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব, চৰাইদেউ জিলাৰ সমষ্টিকেইসমূহতো এই নিৰ্বাচন অনুষ্ঠিত হ'ব 27 মাৰ্চত। মাহমৰা, তাৰ লগতে সোণাৰীতো প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। ডিব্ৰুগড় জিলাতো প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন, ডিব্ৰুগড়ৰ তথ্য আমি আপোনালোকক এই মুহূৰ্তত জনাইছোঁ। ডিব্ৰুগড়, মৰাণ, চাবুৱা, লাহোৱাল, দুলিয়াজান আদিতো প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। টিংখং, নাহৰকটীয়াতো প্ৰথম পৰ্যায়তেই নিৰ্বাচন অনুষ্ঠিত হ'ব। এয়া তথ্য আমি আপোনালোকক জনাই আছোঁ। সৰ্বমুঠ 47টাকৈ সমষ্টিত প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব, 47টাকৈ সমষ্টিত তিনিচুকীয়া, ডিগবৈ, ডুমডুমা, শদিয়া, মাৰ্ঘেৰিটা আদিতো প্ৰথম পৰ্যায়তেই নিৰ্বাচন অনুষ্ঠিত হ'ব, 47টাকৈ সমষ্টি সাঙুৰি লৈছে। মাজুলী জিলাতো প্ৰথম পৰ্যায়তে, মাজুলী যিটো সমষ্টি আছে একমাত্ৰ সমষ্টি, তাতো প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব, মুখ্যমন্ত্ৰীয়ে তাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰে। লখিমপুৰ জিলাতো প্ৰথম পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব, সেই কথা ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ। আন কেইবাটাও সমষ্টি আছে, তাৰ তথ্য দিম। লখিমপুৰ, নাওবৈচা, ঢকুৱাখানা আদিত প্ৰথম পৰ্যায়তেই অনুষ্ঠিত হ'ব নিৰ্বাচন, 27 মাৰ্চত নিৰ্বাচন অনুষ্ঠিত হ'ব। ধেমাজি জিলাৰ ধেমাজি, জোনাইত প্ৰথম পৰ্যায়তেই নিৰ্বাচন অনুষ্ঠিত হ'ব। ঠিক একেদৰে দেৰগাঁৱতো প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। মই দীক্ষিত শৰ্মাৰ কাষলৈ এই মুহূৰ্তত যাম, দীক্ষিত শৰ্মাৰ লগত দ্বিতীয় পৰ্যায়, তৃতীয় পৰ্যায় আছে। দীক্ষিত শৰ্মা, আপোনাৰ পৰা তথ্য জানিব বিচাৰিছোঁ। হয়, এই মুহূৰ্তত যদি চাই আমি আপোনালোকক দেখুৱাই আছোঁ যে নিৰ্বাচনৰ ক'ত ক'ত কি ইতিমধ্যে নিৰ্বাচন অনুষ্ঠিত হ'ব, মই একাধিক্ৰমে কৈ যাব বিচাৰিছোঁ। প্ৰথম পৰ্যায়ত ক'ত ক'ত হ'ব, ঢেকিয়াজুলি, বৰচলা, তেজপুৰ, ৰঙাপাৰা, চতিয়া, বিশ্বনাথ, বিহালী, গহপুৰ, ঢিং, বটদ্ৰৱা, ৰূপহীহাট, চামগুৰি, কলিয়াবৰ, বোকাখাট, সৰুপথাৰ, গোলাঘাট, খুমটাইত হ'ব, দেৰগাঁৱত হ'ব, যোৰহাট, মাজুলী, তিতাবৰ, মৰিয়নি, তিয়ক, আমগুৰি, নাজিৰা, মাহমৰা, সোণাৰী, থাওৰা, শিৱসাগৰ, বিহপুৰীয়া, নাওবৈচা, লখিমপুৰ, ঢকুৱাখানা, ধেমাজি, জোনাই, তাৰ লগতে অনুষ্ঠিত হ'ব মৰাণ, ডিব্ৰুগড়, লাহোৱাল, দুলিয়াজান,
টিংখাং, নাহৰকটীয়া, চাবুৱা, তিনিচুকীয়া, ডিগবৈ, মাৰ্ঘেৰিটা, ডুমডুমা আৰু শদিয়া এই 47টা সমষ্টিত প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব অহা 27 মাৰ্চত। এয়া আমি আপোনালোকক জনাই আছো কোন কোন সমষ্টিত হ'ব। এয়া হ'ল প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ব লগা সমষ্টিকেইটা। দ্বিতীয় পৰ্যায়ৰ সমষ্টিকেইটাও যদি এতিয়া আমি আপোনালোকক দেখুৱাওঁ, সেইকেইটাত হ'ব 39টা সমষ্টি আছে। সেই সমষ্টিকেইটা আমি আপোনালোকক প্ৰথম পৰ্যায় জনালোঁ। দ্বিতীয় পৰ্যায়ত কোন কোন সমষ্টিত নিৰ্বাচন হ'ব এই মুহূৰ্তত আমি গ্ৰাফিক্সৰ সহায়ত আপোনালোকক দিছোঁ, ফুল প্লেট গ্ৰাফিক্স দিবলৈ মই অনুৰোধ কৰিছোঁ পি চি আৰ টীমক। দ্বিতীয় পৰ্যায়ত প্ৰথমৰ পৰা আমি গ্ৰাফিক্স প্লে কৰিম। দ্বিতীয় পৰ্যায়ত কোন কোন সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব, কৰিমগঞ্জ, কৰিমগঞ্জৰ ৰাতাবাৰী, পাথাৰকান্দি, উত্তৰ কৰিমগঞ্জ, তাৰ লগতে হাইলাকান্দিৰ কাটলিচেৰা, আলগাপুৰ আদি দ্বিতীয় পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। ইয়াৰ তৃতীয় পৰ্যায়ৰ আমি আপোনালোকক তথ্য এই মুহূৰ্তত দি আছোঁ। মই পি চি আৰ টীমক অনুৰোধ কৰিছোঁ যে দ্বিতীয় আৰু তৃতীয়ৰ মাজত কিছু পাৰ্থক্য আছে। আমি তৃতীয় পৰ্যায়ৰ এই মুহূৰ্তত আপুনি আপোনালোকে মই পোনে পোনে দীক্ষিত শৰ্মাৰ কাষলৈ গ'লোঁ। দ্বিতীয় পৰ্যায়ত কোনকেইটা সমষ্টিত অনুষ্ঠিত হ'ব এই মুহূৰ্তত যদি আমি চাওঁ আপোনাক, দ্বিতীয় পৰ্যায়ৰ যিকেইটা ভোটগ্ৰহণ কেন্দ্ৰ আছে সেইকেইটা হ'ল ৰাতাবাৰী, পাথাৰকান্দি, বৰাকৰ সমষ্টি, এইকেইটা কৰিমগঞ্জ নৰ্থ, কৰিমগঞ্জ ছাউথ, বদৰপুৰ, হাইলাকান্দি, কাঠিয়াছাৰা, আলগাপুৰ, শিলচৰ, সোনাই, ধলাই, উদাৰবন, লক্ষীপুৰ, এইকেইটা হ'ল বৰাকৰ সমষ্টি, বৰশলা, তাৰ লগতে আছে কাটিঘৰা, হাফলং এছ টি, বোকাজান, হাওৰাঘাট, ডিফু, বৈঠালাংচু, কমলপুৰ, ৰঙিয়া। তাৰ লগতে ৰঙিয়া, নলবাৰী, পানেৰী, কলাইগাঁও, চিপাঝাৰ, মঙলদৈ, দলগাঁও, উদালগুৰি, মাজবাট, জাগিৰোড, মৰিগাঁও, লাহৰিঘাট, ৰহা, নগাঁও, বহমপুৰ, যমুনামুখ, হোজাই, লামডিং, এইকেইটা দ্বিতীয় পৰ্যায়ত এইকেইটা এই 39টা সমষ্টিত হ'ব, য'ত নগাঁৱৰ 3-4 সমষ্টিকে ধৰি হ'ব। কোনকেইটা সমষ্টি আছে সেইকেইটা পুনৰ আমি আপোনালোকক জনাম। তৃতীয় পৰ্যায়ৰো আমাৰ হাতত তথ্য আছে। এয়া হ'ল দ্বিতীয় পৰ্যায়ৰ আমি আপোনালোকক জনাই আছোঁ। আৰু তৃতীয় পৰ্যায়ত আছে কোনকেইটা হ'ব সেইকেইটা আমি আপোনালোকক জনাই আছোঁ। মানকাছাৰ, শালমাৰা ছাউথ, ধুবুৰী, গৌৰীপুৰ, গোলকগঞ্জ, বিলাসীপাৰা ৱেষ্ট, বিলাসীপাৰা ইষ্ট, গোসাঁইগাঁও, কোকৰাঝাৰ ৱেষ্ট, কোকৰাঝাৰ ইষ্ট, সিদলি, বঙাইগাঁও, বিজনী, অভয়াপুৰী নৰ্থ, অভয়াপুৰী ছাউথ, দুধনৈ, গোৱালপাৰা ইষ্ট, গোৱালপাৰা ৱেষ্ট, জলেশ্বৰ, চৰভোগ, ভৱানীপুৰ, পাটাচাৰকুচি, বৰপেটা, জনিয়া, তাৰ লগতে বাঘবৰ, চৰুক্ষেত্ৰী, চেঙা, বকো, ছয়গাঁও, পলাশবাৰী, জালুকবাৰী, দিছপুৰ, গুৱাহাটী ইষ্ট, গুৱাহাটী ৱেষ্ট, হাজো, তামোলপুৰ, বৰক্ষেত্ৰী, ধৰ্মপুৰ, বৰমা, চাপাগুৰি, এই 40টা সমষ্টিত তৃতীয় পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। আৰু এই মুহূৰ্তত আমি আপোনালোকক জনালোঁ কি তিনিটা পৰ্যায়ত যিকেইটা সমষ্টিত 126টা সমষ্টিত ভোটগ্ৰহণ হ'ব লগা আছে। প্ৰথম পৰ্যায়ত 47টা, দ্বিতীয় পৰ্যায়ত 39টা সমষ্টি আৰু তৃতীয় পৰ্যায়ত 40টা সমষ্টিত ক্ৰমে 27 মাৰ্চ, 1 এপ্ৰিল আৰু 6 এপ্ৰিলত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব।